চাবুৱা ৰেফাৰেল হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত ক'ভিড টেষ্ট বাধ্যতামূলক। বৰ্তমান ক'ভিড পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি তথা ক'ভিড সংক্ৰমণ ৰোধ কৰাৰ বাবে হস্পিটেলত অহা ৰোগীক আৰু ৰোগীৰ লগত অহা লোকক বিনামূলীয়া ক'ভিড টেষ্ট বাধ্যতামূলক কৰিছে হস্পিটেল প্ৰশাসনে। এটা টেষ্টৰ ম্যাদ 3 দিনলৈকে থাকিব। যদি 3 দিনৰ পিছত আকৌ আহিব লগা হয় তেনেহ'লে আকৌ ৰেপিড এণ্টিজেন টেষ্ট কৰিব লাগিব।